Definitely some. Manam is a commodo. More homosti Singla Aru Langai Nodi Logot, Morata Nodia Sajitanodi. Question to call Koyfan. I know deal Karane Consum Pasta DP Panini Satase. It's a question of Logot? Ase. Ase. Panini Satase. কমচকম 50000 বিঘা মাটি পানী নিছত আছো আমার মন্ত্রী মণ্ডল লগত ফিজিক্যালি মই দেখা কৰিছো আৰু বিভাগী বিভাগৰ অফিচাৰ বিলাক তাতে উপস্থিত হৈছে কিন্তু আমাৰ কথা হল এই নদীটো খনন কৰিব লাগে আমি যোৱা টাইমত এই পবিত্ৰ হদনত এই নদীৰ কাৰণে কৈছোঁ সময় নাই কৈছোঁ তো কৰা কি লাগে এতিয়া আপনার জৰিয়তে মন্ত্রী মহোদয় মই খব বিচাৰিছো যে জিজা নদীটো খনন কৰিব পাৰিবনি আৰু এই নদীৰ ওপৰত কমচেকম ছয় জাগাত মাছ মাৰাৰ কাৰণে বান্ধি ৰাখিছে আগতে দিছে এইটো উঠাই দিছিলে কিন্তু আজিৰ দিনতো বন্ধ কৰি ৰাখিছে এইটো মন্ত্রী মহোদয় কিবা মন্ত্রী ডাঙৰীয়া ব্যৱস্থা ল'বনি ডাঙৰীয়া